তো হেল্ল' গাইজ, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো আজি ভিডিঅ'টো বহুত বেলেগ ধৰণৰ হ'ব গৈ আছে, আপোনালোকে চাই থাকক। তো গাইজ, চিধা গাড়ীত পালোঁ আহি, মানে এতিয়া গৈ আছোঁ। এতিয়া আৰু ভিডিঅ' কৰি নাথাকোঁ, নেদেখাওঁ, ডাইৰেক্ট গৈ লোকেশ্যনত দেখাই আছোঁ। গৈ আছোঁ, অলপ ফোনটো দেখাই দিওঁ মানে গাড়ীত। গাইজ, ফাইনেলি আমাৰ লোকেশ্যনত পালোঁ আহি। এতিয়া জাষ্ট হৰ্ণবিল পাক আহিছোঁ, মানে আমাৰ ইয়াতে আছে, মৰিগাঁও ডিষ্ট্ৰিক্ট হয়। আমাৰ ইয়াত অল ফাইল নুমি আছে গাড়ীৰ পৰা, চব আহি আছে। আমাৰ এইটো হিৰো, চাই থাকিব আজি ব্লগ, মানে বহুত মজা হ'ব গৈ আছে, আপোনালোকে চাব। শ্বুটত আহিছোঁ, আমাৰ ইয়াতে আছে লোকেশ্যন, ইয়াতে আমাৰ শ্বুট হ'ব। এজনী আমাৰ হিৰইন, এজনী এজনী হেতি। চাওক, এইটো আমাৰ মানে কি, ভিডিঅ' কৰোঁতে লাগে, শ্বুটত আহিছোঁ যে মানে শ্বুটিঙত লাগে এইবিলাক। আমি হিৰো এইটো লৈ আহি আছে, হা বহুত বস্তু লাগে মানে আমাৰ শ্বুটৰে। চাওক মানে গোটেই পাৰ্টটো দেখাই দিছোঁ, এইবিলাক চাওক, বহুত মজা লাগে। আহিলে কোনোবা আহিব পাৰে, বহুত গৰম, বহুত কষ্ট কৰোঁ আপোনালোকৰ কাৰণে, আপোনালোকৰ কাৰণে বহুত কষ্টকৰ হয় গাইজ, কিন্তু আপোনালোকে, আপোনালোকৰ ছাপৰ্ট লাগে। এই ৰ'দত আমি ইমান কষ্ট কৰি আহি আছোঁ, আপোনালোকে চাওক। গাইজ, আমাৰ শ্বুট হৈ আছে এতিয়া, ইয়াত আমাৰ শ্বুট হৈ আছে, কমপ্লিট হোৱাই নাই। ইয়াতে আছে কাপোৰ, মানে হিৰোইনে কাপোৰ চেঞ্জ কৰিব গৈছে, মানে বহুত মজা লাগে, আপোনালোকে আহিব পাৰে ইয়াত চাব, বহুত ভাল লাগে গাইজ, আপোনালোকে চাওক। মই ব্লগ বনাব নাজানো হয়, কিন্তু ফাৰ্ষ্ট টাইম ব্লগ বনাই আছো ন এতিয়া, মানে চেনেল চাই থাকক গাইজ, এইবিলাক কিমান মজা। সিহঁত দুটা কাপোৰ চেঞ্জ কৰিব গৈ আছে হৰ্ণবিল পাকঘৰ। অলপ গাইজ, অলপ ফ্ৰণ্ট চাইডৰ পৰা দেখাই দিম আপোনালোকে, চাব, অলপ ফ্ৰণ্ট চাইড দেখাই আছোঁ, চাওক আপোনালোকে। এতিয়া মোৰ শ্বুট আছে, তো মই এতিয়া শ্বুট কৰিম, গৈ আছোঁ তালে, দাদাহঁত আছে তাতে। ইয়াত চব বহি আছে, মানে জিৰণি লৈছে, এতিয়া শ্বুট হ'ব অলপ পাছত। এইটো কেমেৰা, গাইজ মানে হেতাকেইটাই যে কাপোৰ চেঞ্জ কৰিব গৈ আছে, মই সিহঁতৰ ওচৰত গৈ আছোঁ, গৈ আছোঁ গাইজ, সিহঁতে আহি আছে কাপোৰ চেঞ্জ কৰিব গৈছে, তাত গৈছে গাইজ, সিহঁতৰ ওচৰৰ পৰা আহোঁ, মানে শ্বুটৰ টাইম হৈ গ'ল, এতিয়া সিহঁতে অহা নাই গাইজ, আহি আছে সিহঁতকেইটা, দেখাই আছোঁ ৰ'ব, হে আহি আছে, আহা আহা আহা, জল্দি আহা জল্দি আহা, টাইম হৈ গ'ল। দেউতা পাঠ কৰিছে,
Guys, it's a basil keta. 1240 হৈ গ'ল এতিয়া আকৌ আমাৰ ষ্টুডি ষ্টার হ'ব 500 আকলক পাম এটা শুট কৰিম তো এতিয়া বলক মানে গাইছ বহুত ভোক লাগি গ'ল খাব আহিলো এতিয়া খাম কোৱাৰ পিছত আমাৰ আকৌ শুট আছে মল ফাইলাইছন তো মানে চাইলো I'm going to go to the next one. I'm going to go to the next one. I'm going to go to the next one. My hero is a So, we have a more familiar. We saw a more familiar. And I had to do what I had to do. I have a more Tsunami? Oh, tsunami. Gavinai. Gavinai. Ase. Kayazu. Ma, for some guys, name it. You need to have a little. You So guys, finally, I'm here. Shoot, I'm going to make a location. I'm going to go to the location. I'm Go as we are, guide go as we are. Pasta, I mean, Belagra location of Dama, our other suit as a last suit. Pasta, I mean, call them. Top video to side a cock. Tomana, guys, bathroom, Baba, yet. Nepua, wound, ho, guys. So, guys, suit, ho, yes, Amar. Mane, yet. I call her a suit as a idea, Maria. I saw come on. I got a food person. I got a food. Well, I'm a hero in a duny. That I see has a that I don't know if you saw me on a suit to Koyogana. I had my attack with a set when I have a Michael Dukan Lage. तो गाइस अभी सब नाइकल फोने वाला है हां ये तो हमार आंटी बहुत ভাল মানে আমাক এনে নাইকল হইছে আ দেখিব বেয়া হল আপনা মনটো বহুত সফা ঘর গো এদি লক পাই গমাইছো কথা এটো নহয় আমার মানে আমার এজনী রাক্য এজনী লৈ আহি যাও একদম খাবার কারণে খালি পাগল খাই দিয়া বা খাই দিয়া আর খানা চাই ভাত তো হেলো
এইটো সা খাইছে কেনে কিবা আৰু এইটো ইউটিউব চেনেলৰ মানিক মানিক ইয়াত আমাৰ পাৰ্টি হৈ আছে এতিয়া সা আজি ৱেডাৰটো বহুত ভাল লাগিছে কিন্তু চাব পাৰে এইটো আমাৰ গাড়ী ইয়াত বহিছোঁ বহি শ্বুটিং কৰিছোঁ এতিয়া যোৱাৰ টাইম ঘৰত গৈ আকৌ লগ পাম দিয়া